ঠিক আছে আজি এই অনুষ্ঠানত উপস্থিত থকার অনুভৱৰ বিষয়ে জানিব বিচাৰিছো আপোনালোকে বিভিন্ন ঠাই ঘূৰে বিভিন্ন ঠাইত গৈ এনে ধৰণৰ অনুষ্ঠানবিলাক আপোনালোকে ৰেকৰ্ড কৰে আৰু আমাৰ দৰ্শকৰ মাজলৈ লৈ যায় সো আজি অনুভৱটোৰ বিষয়ে সমূহকৈ জানিব বিচাৰিম পোনপ্ৰথমে ডিব্ৰুগড় ইউথ ডেভেলপমেন্ট ফৰামেন ভাৰতীয় জনতা যুৱ মৰচা ডিব্ৰুগড় ভোজেন্নজি আজি এই যি বডি বিল্ডিং এণ্ড ফিটনেছ কম্পিটিশ্যন পাতিছে আৰু ইয়াৰ আঁৰত থকা প্ৰত্যেকজন ব্যক্তিক মোৰ তৰফৰ পৰা বহুত বহুত ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু অনুভৱটো বুলি কি ক'ম মতহা মতহা মানুহ আৰু মই কেটেং মেটেং মানুহ ভাবিছোঁ যে আগতে জিম যাব লাগিছিল কিন্তু এতিয়া যিমান এতিয়া আমাৰ অলপ আগত আমাৰ মা কালি আহিছিলে 45 বছৰ বয়স নে কি তেখেতক দেখি পেলাই ইনস্পায়াৰ হৈছোঁ যে এতিয়াও জিম যোৱা বয়স আছে গতিকে ইয়াত আচলতে আহি বেলেগ একো নাই উপভোগ কৰিছোঁ আৰু খুবেই ইনস্পায়াৰ হৈছোঁ বোধহয় আপোনালোকৰো বহুজন ইনস্পায়াৰ হৈছে গতিকে ভাল লাগিল আৰু প্ৰত্যেকজন খেলুৱৈক মোৰ তৰফৰ পৰা অভিনন্দন জ্ঞাপন কৰিছোঁ ধন্যবাদ ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু তেখেতক আসন গ্ৰহণ কৰিবলৈ অনুৰোধ জনাইছোঁ।